এজোপা আম গছক লৈ চিন্তিত অঞ্চলবাসী, কাৰণ গছজোপাই বৰ্তমানে অতিক্ৰম কৰিছে 350 বছৰ। গছজোপাক দেখিলে মন চুই যাব সকলোৰে। বৰ্তমানে গছজোপাৰ সংৰক্ষণৰ বাবে আহ্বান বিভাগীয় কৰ্তৃপক্ষক। নগৰ জুৰিয়াত আছে এই ঐতিহাসিক বৰ আম গছজোপা, বহু দূৰৈৰ পৰা দৃশ্যমান এই বিশাল আম গছজোপা। বর্তমানে সকলোরে যেন আকর্ষণৰ কেন্দ্রবিন্দু এই বিশেষ গছজোপা। স্থানীয় রাইজে প্রকাশ করা অনুসরি আম গছজোপা 350 বছৰৰো অধিক পুরনি। বিশাল অবয়বৰ আম গছজোপাক লৈ অঞ্চলটোত চলি আহিছে বহুতো জনশ্রুতি। ইয়াৰ উপৰি এই ঐতিহাসিক বৰ আম গছজোপাৰ ছাল, ডাল, পাত আদি দেহৰাদুনৰ এটি উদ্ভুত বিজ্ঞানৰ পৰীক্ষাগাৰত আৰু পৰীক্ষণৰ অন্তত গছজোপাৰ বয়স আনুমানিক 350 বছৰ বুলি ঠাৱৰ কৰিছে। আজিৰ পৰা প্ৰায় প্ৰথমতে এটা কথা ক'ব লাগিব যে স্থানীয় কেইজনমান ব্যক্তিৰ সহযোগত 1968 চনতেই এই গছজোপাৰ ভাৰতীয় যি গৱেষণা কেন্দ্ৰ আছে তাত দেহৰাদুন স্থিত, তাত এই গছজোপা প্ৰমাণ কৰিছিল সেই 1968 চনতে 3 বছৰ পুৰণি বুলি গছজোপাক সিহঁতে পৰীক্ষা কৰি পৰীক্ষাগাৰত পৰীক্ষা কৰি গছজোপাক 3 বছৰ পুৰণি বুলি কৈছিলে আৰু আজিৰ দিনত প্ৰায় 350 বছৰ অতিক্ৰম কৰিছে। আৰু এইটো সময়তো আজিলৈকে দেখা নাই যে কোনো চৰকাৰী অনুদান বা চৰকাৰী কিবা ব্যৱস্থা কৰি গছজোপা কিবা সংৰক্ষণৰ ব্যৱস্থা কৰা আমি দেখা পোৱা নাই। আপোনালোকৰ যোগেদি চৰকাৰক তথা বন বিভাগক আহ্বান জনাম যে এই গছজোপা কিবা সংৰক্ষণ কৰি বা ইয়াত কিবা বহাৰ জেগা ধুনীয়াকৈ শিশু উদ্যানেই হওক বা কিবা ব্যৱস্থা কৰিব পাৰে নেকি সেই আহ্বান। উদ্ভিদ বিজ্ঞানৰ মতে এজোপা আম গছ সাধাৰণতে 300 বছৰ জীয়াই থাকে, কিন্তু এই ঐতিহাসিক বৰ আম গছজোপা অতিক্ৰম কৰিলে 350 বছৰ, যাক লৈ গৌৰৱান্বিত হৈছে ঐতিহাসিক বৰ আম গছ সংৰক্ষণ সমিতিৰ লগতে সমগ্ৰ জুৰিয়াবাসী। পুৰণি আম গছজোপাক লৈ কি ক'ব? আমি এইখন প্ৰথমে এটা কথা উল্লেখ কৰিছোঁ, এটা আমাৰ এই গছজোপা চৰকাৰক অনুৰোধ কৰি আমাৰ এই গছজোপা সংৰক্ষণ কৰি পৰ্যটকৰ সুবিধাৰ্থে সংৰক্ষণ কৰিব লাগে আৰু ইয়াৰ গছজোপা আৰু উন্নতি কৰি বহাৰ ছিট বনাব লাগে, ৰাইজে যাতে ইয়াতে জিৰণি ল'ব পাৰে, চাব পাৰে। ইমান এটা পুৰণি গছ আমাৰ নগাঁৱৰ উত্তৰ অঞ্চলেই নহয়, আপোনাৰ নগাঁও জিলাতেই নাই, এনেকুৱা মই ভাবোঁ কি অসমতেই নাই নেকি ইমান পুৰণি গছজোপা। সেইকাৰণে ৰাইজৰ আপত্তি, বৃহৎ অঞ্চলৰ ৰাইজৰ আপত্তি আমাৰ এই গছজোপা সংৰক্ষণ কৰি সেয়েহে ব্ৰিটিছৰ দিনৰো পূৰ্বৰ ৰজা মহাৰজাৰ দিনৰে এই ঐতিহাসিক বৰ আম গছজোপা সংৰক্ষণৰ হেতু চৰকাৰক বিশেষ পদক্ষেপ গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে ঐতিহাসিক বৰ আম গছ সংৰক্ষণ সমিতিৰ লগতে স্থানীয় ৰাইজে। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।